নমস্কাৰ, মই লীনা আপোনালোক সকলোকে এডু ষ্টেচনলৈ স্বাগতম জনাইছোঁ। আজি ফাৰ্ষ্টতে চাওঁ আহক মিনিং অফ লাৰ্ণিং, অৰ্থাৎ লাৰ্ণিং মানেনো কি? লাৰ্ণিং এনেকুৱা এটা পদ্ধতি যাৰ দ্বাৰা আমি কিছুমান নতুন নলেজ, জ্ঞান, বিহেভিয়াৰ, স্কিলছ বা ভেলিউজ আমি আহৰণ কৰিব পাৰোঁ। লগতে এক্সিষ্টিং যোনবিলাক নলেজ, ভেলিউ, স্কিল এইবিলাক যোনবিলাক অলৰেডি আমাৰ লগত আছে, আমি যোনখিনি জানো সেইখিনিক আমি ইমপ্ৰুভ কৰিব পাৰোঁ। আৰু লাৰ্ণিঙৰ দ্বাৰা কি হয়, বিহেভিয়াৰ চেঞ্জেছ আমি আনিব পাৰোঁ নিজৰ মাজত। আৰু লগতে লাৰ্ণিঙে সদায় কি কৰে, আমাৰ ফিউচাৰৰ যোনটো পাৰফৰ্মেঞ্চ বা ফিউচাৰত আমি যিখিনি বস্তু শিকিবলৈ গৈ আছোঁ সেইখিনি বস্তুত আমাক সহায় কৰিব, লগতে আমাৰ পাৰফৰ্মেঞ্চ ইমপ্ৰুভ কৰাত হেল্প কৰিব। এতিয়া চাওঁ আহক কনচেপ্ট অফ লাৰ্ণিং। এন ইণ্ডিভিজুৱেল ষ্টাৰ্ট লাৰ্ণিং ইমিডিয়েটলি আফটাৰ হিজ বাৰ্থ। অৰ্থাৎ লাৰ্ণিং কনচেপ্টটো কেনেকুৱা? লাৰ্ণিং কনচেপ্টটো সদায় এটা শিশুৰ জন্মৰ সময়ৰ পৰা মৃত্যুৰ সময়লৈকে লাইফ লং চলি থকা এটা প্ৰচেছ। লাৰ্ণিং বিভিন্ন ধৰণৰ হ'ব পাৰে, ফৰ্মেল হ'ব পাৰে, ইনফৰ্মেল হ'ব পাৰে। যে স্কুল, কলেজত বা ইনষ্টিটিউশ্যনত যিখিনি শিকিছোঁ সেইখিনিকে আমি লাৰ্ণিং বুলি ক'ব নোৱাৰোঁ। আমি নিজৰ জীৱনত যিখিনি শিক্ষা আমি আহৰণ কৰোঁ সেইটোকো আমি লাৰ্ণিঙৰ ভিতৰতে ইনক্লুড কৰিব পাৰোঁ। সেয়ে লাৰ্ণিং গোটেই প্ৰচেছটো জন্মৰ পৰা আৰম্ভ হৈ মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থাকে। নেক্সট হৈছে লাৰ্ণিঙৰ ক্ষেত্ৰত বিভিন্নজন শিক্ষাবিদে বিভিন্ন ধৰণৰ ডেফিনেশ্যনছ আগবঢ়াই থৈ গৈছে। তাৰে কেইটামান ডেফিনেশ্যনছ চাওঁ আহক। ইয়াতে মই স্কিনাৰ, হিলগাৰ্ড, ক্ৰ' এই কিছুমান বিশিষ্ট শিক্ষাবিদৰ ডেফিনেশ্যনছ কিছুমান এড কৰিছোঁ। আৰু তেওঁলোকে বিভিন্ন সময়ত বা বিভিন্ন দশকত কিছুমান ডেফিনেশ্যনছ আগবঢ়াই থৈছে। তেওঁলোকৰ কনচেপ্টসমূহ যদিও ডিফাৰেণ্ট হয়, কিন্তু মূল বিষয়বস্তুটো সকলোৰে ছেইম হয়। আন কেইটামান ডেফিনেশ্যনো মই ইয়াত এড কৰিছোঁ। আপোনালোকে ভিডিঅ'টো পজ কৰি ডেফিনেশ্যনসমূহ ভালদৰে চাই ল'ব পাৰিব। এতিয়া চাওঁ আহক মডেলছ অফ লাৰ্ণিং। নেক্সট টপিকটোলৈ যোৱাৰ আগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আহিবলগীয়া আছাম টেটৰ হাইস্কুল টেট আৰু HS টেটৰ পেপাৰ 1 আৰু লগতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আমি আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত বিভিন্ন কোৰ্চ উপলব্ধ কৰাইছোঁ। দুইটা কোৰ্চৰে ইনিচিয়েল প্ৰাইচ বেলেগ বেলেগকৈ 2499, যদিও বৰ্তমান দুইটা কোৰ্চতে 50% অফাৰ চলি আছে। অৰ্থাৎ এটা কোৰ্চ আপোনাৰ 1249 ৰুপিজত উপলব্ধ। লগতে এতিয়া আৰ্লি বাৰ্ড অফাৰ চলি আছে ফাৰ্ষ্ট 100 ষ্টুডেণ্টৰ বাবে। তাৰ বাবে যদি আপোনালোকে স্ক্ৰীণত দেখা পোৱা মোৰ কুপন কোড LEENA20 অৰ্থাৎ লীনা 20 ব্যৱহাৰ কৰে, তেন্তে পুনৰ এটা 20%ৰ ডিছকাউণ্ট পাব। তেতিয়া প্ৰতিটো কোৰ্চৰে প্ৰাইচ হ'ব 999 ৰুপিজ। অৰ্থাৎ আপুনি যদি যিকোনো এটা কোৰ্চ এনৰল কৰিব বিচাৰে তেন্তে এনৰলমেণ্ট ফিজ 999 হ'ব। আৰু যদি দুয়োটা কোৰ্চ একেলগে এনৰল কৰিবলৈ বিচাৰে তেতিয়া ইয়াৰ প্ৰাইচ হ'ব 1998 ৰুপিজ। কোৰ্চৰ লিংক এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত উপলব্ধ হ'ব। গতিকে এই অফাৰটো চলি থাকোঁতে আপোনালোকে কোৰ্চসমূহত এনৰল কৰি ল'ব পাৰিব। লাৰ্ণিং বিভিন্ন ধৰণৰ হ'ব পাৰে, তাৰে কেইটামান চাওঁ আহক। ফাৰ্ষ্টৰটো হৈছে ট্ৰান্সমিশ্যন মানে কি? এই ট্ৰান্সমিশ্যন প্ৰচেছটোত এজন ব্যক্তিয়ে আন এজন ব্যক্তিক জ্ঞান, আইডিয়াজ, স্কিলছ এইবিলাক বিভিন্ন পদ্ধতিৰে প্ৰদান কৰে। বিভিন্ন পদ্ধতিসমূহ হৈছে যেনেকৈ কনচিয়াছ টেলিং, ডেমনষ্ট্ৰেশ্যন বা গাইডেন্স। এইবিলাক হৈছে কিছুমান পদ্ধতি যাৰ দ্বাৰা এজন ব্যক্তিয়ে আন এজন ব্যক্তিক নলেজ বা আইডিয়া, স্কিলছ এইবিলাক প্ৰদান কৰে। নেক্সটটো হৈছে একুইজিশ্যন। দিছ ইনক্লুডছ ইনকুৱাৰী, এক্সপেৰিমেণ্টিং, এক্সপ্ল'ৰিং, ছেল্ফ ইনষ্ট্ৰাকশ্যন এণ্ড জেনেৰেল কিউৰিঅচিটি। একুইজিশ্যন মানে হৈছে আহৰণ বিভিন্ন ধৰণৰে হ'ব পাৰে। মানে ইনকুৱাৰী বা এক্সপেৰিমেণ্ট, এক্সপ্ল'ৰ বা ছেল্ফ ইনষ্ট্ৰাকশ্যন, এজন ব্যক্তিয়ে নিজে কিছুমান এক্সপ্ল'ৰ কৰি, এক্সপেৰিমেণ্ট কৰি বা কিউৰিয়াছ, যেনেকৈ কিছুমান লাৰ্ণাৰ আছে বিভিন্ন ধৰণৰ প্ৰশ্ন সুধি তেওঁলোকে জ্ঞান আহৰণ কৰে। তেনে পদ্ধতিটোকে আমি কি বুলি কওঁ? একুইজিশ্যন। নেক্সটটো হৈছে এক্ৰেশ্যন। It is the process by which we learn things like habits, language, culture, prejudice, social rules and behavior. আমি কিছুমান বস্তু কি হয় নিজে আহৰণ কৰোঁ। মানে যেনেকৈ ব্যৱহাৰ কিছুমান বা আমাৰ যেনে মাতৃভাষাটো আমি কি হয়, সেই মাতৃভাষা আমি শিকিবৰ কাৰণে কোনো স্কুল, কলেজ বা ইনষ্টিটিউশ্যনলৈ যোৱাৰ প্ৰয়োজন নহয়। তেনে মাতৃভাষাটো আমি নিজে জন্মৰ পৰা শুনি বা দেখি তেনেদৰে আহৰণ কৰোঁ। তেনেধৰণেৰে কিছুমান কালচাৰেল বা ছ'চিয়েল ৰুলছ বা ব্যৱহাৰ তেনেকুৱাবিলাক বস্তু আমি দেখি শুনি নিজে আহৰণ কৰোঁ।
নেক্সটটো হৈছে আন এটা পদ্ধতি হৈছে ইমাৰ্জেঞ্চ। এই পদ্ধতিটো কি হয়, মেইনলি ডিপেণ্ড কৰে টাইমৰ ওপৰত, অপৰচুনিটিজৰ ওপৰত, আৰু ইয়াৰ দ্বাৰা কি হয় নতুন জ্ঞান কিছুমান লাৰ্ণাৰসকলে আহৰণ কৰে, আৰু মেইনলি ইয়াত কমপ্লেক্স বস্তুবিলাক ইনক্লুড কৰা হয়। এতিয়া চাওঁ আহক ফৰ্মছ অফ লাৰ্ণিং। লাৰ্ণিং বিভিন্ন ধৰণৰ হ'ব পাৰে। ফাৰ্ষ্টৰটো হৈছে ফৰ্মেল লাৰ্ণিং। ইট ইজ প্ৰভাইডেড বাই এন এডুকেশ্যনেল ইনষ্টিটিউশ্যন structured and leading to certification. ফৰ্মেল লাৰ্ণিং আমি কাক কওঁ, যোনটো আমি এডুকেশ্যনেল ইনষ্টিটিউশ্যন, স্কুল, কলেজ এইবিলাকৰ পৰা আহৰণ কৰোঁ, আৰু যাৰ আহৰণৰ অন্তত আমি চাৰ্টিফিকেট পাওঁ তাকে আমি ফৰ্মেল লাৰ্ণিং বুলি ক'ব পাৰোঁ। নেক্সটটো চাওঁ আহক ইনফৰ্মেল লাৰ্ণিং। ইনফৰ্মেল লাৰ্ণিং মানে হৈছে লাৰ্ণিং ৰিজাল্টিং ফ্ৰম ডেইলি লাইফ এক্টিভিটিজ ৰিলেটেড টু ৱৰ্ক, ফেমিলি অৰ leisure. It is not structured and does not lead to certification. Informal learning এনেকুৱা হয় যোনটো আমি ডেইলি এক্টিভিটিজ, ডে টু ডে লাইফৰ এক্টিভিটিজবিলাকৰ পৰা আমি আহৰণ কৰোঁ, বা ফেমিলি, কাম, বিভিন্ন ক্ষেত্ৰত আমি যোনবিলাক জ্ঞান আহৰণ কৰোঁ তাকে আমি ইনফৰ্মেল লাৰ্ণিং বুলি ক'ব পাৰোঁ। আৰু এই লাৰ্ণিঙৰ অন্তত কোনো ধৰণৰ চাৰ্টিফিকেট বা তেনেধৰণৰ এজন ব্যক্তিয়ে লাভ নকৰে। নেক্সটটো চাওঁ আহক নন ফৰ্মেল লাৰ্ণিং। ইট ইজ intentional from the learner's perspective. It is not provided by an educational institute and does not lead to certification. Non-formal learning to এনেকুৱা ধৰণৰ পদ্ধতি যোনটো আহৰণ কৰা হয় কিন্তু ইয়াৰ বাবে কোনো ধৰণৰ চাৰ্টিফিকেট এজন ব্যক্তিয়ে লাভ নকৰে। এই ইনফৰ্মেল আৰু নন ফৰ্মেলৰ মাজত ডিফাৰেঞ্চটো হৈছে কি হয়, ইনফৰ্মেলটো আমি মানে ইণ্টেনশ্যনেলি বা বিচাৰি পেলাই আমি নিশিকোঁ। যেনে মাতৃভাষাই হওক, আগতেও মই এক্সাম্পল হিচাপে দিছোঁ, বা কিছুমান বিহেভিয়াৰ হওক, কালচাৰ হওক, এইবিলাক আমি অট'মেটিকলি শিকোঁ, এইটো আমি চেষ্টা নকৰোঁ শিকিবলৈ। কিন্তু নন ফৰ্মেল লাৰ্ণিঙত কি হয়, যদিও চাৰ্টিফিকেট নাথাকে, এজন ব্যক্তিয়ে সেই বস্তুটো শিকিবলৈ ইণ্টেনশ্যনেলি শিকে, তাকে আমি নন ফৰ্মেল লাৰ্ণিং বুলি ক'ব পাৰোঁ। এতিয়া চাওঁ আহক নেচাৰ অফ লাৰ্ণিং, অৰ্থাৎ লাৰ্ণিঙৰ প্ৰকৃতি কেনেধৰণৰ হয়। লাৰ্ণিং বিভিন্ন ধৰণৰ প্ৰকৃতিৰ হ'ব পাৰে। ফাৰ্ষ্টৰটো হৈছে লাৰ্ণিং ইজ কণ্টিনিউৱাছ। লাৰ্ণিং কামছ উইথ আছ টিল দ্য এণ্ড অফ আৱাৰ লাইফ। ইট ডিনটছ দ্য লাইফ লং নেচাৰ অফ লাৰ্ণিং। যে আগতেও মই কৈছোঁ, লাৰ্ণিং এনেকুৱা এটা পদ্ধতি যোনটো আমাৰ জন্মৰ সময়ৰ পৰা আৰম্ভ হৈ মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থাকে। এইটো এটা লাইফ লং প্ৰচেছ। চ' লাৰ্ণিঙৰ এটা নেচাৰ হৈছে লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ। নেক্সটটো চাওঁ আহক লাৰ্ণিং ইজ ইউনিভাৰ্চেল। লাৰ্ণিং সদায় ইউনিভাৰ্চেল হয়। লাৰ্ণিং ইজ এ প্ৰচেছ ফৰ অল লিভিং ক্ৰিয়েচাৰ্ছ, মেন লাৰ্ণছ মষ্ট। অৰ্থাৎ মানে লাৰ্ণিংটো ইউনিভাৰ্চেল হয়, গোটেই সকলোবিলাক লিভিং ক্ৰিয়েচাৰে শিক্ষা আহৰণ কৰে বিভিন্ন ধৰণে। নট অনলি দ্য হিউমেন বিংছ, আদাৰ লিভিং অৰ্গেনিজমছ অলছ' লাৰ্ণ মেনি থিংছ। মানে বিভিন্ন ধৰণৰ আমি জীৱ জন্তুবিলাকৰ ক্ষেত্ৰতো আমি যদি দেখোঁ, তেওঁলোকেও বিভিন্ন ধৰণৰ কথা লাৰ্ণ কৰে। বাট মেইনলি কি হয়, আমি হিউমেন বিংছবিলাকে অকণমান অধিক আমি জ্ঞান আহৰণ কৰোঁ, বা লাৰ্ণিং প্ৰচেছটো আমাৰ কাৰণে অকণমান ডিফাৰেণ্ট হয়। নেক্সটটো হৈছে লাৰ্ণিং ইজ ফ্ৰম অল ছাইড, অৰ্থাৎ লাৰ্ণিং কামছ ফ্ৰম অল ডাইৰেকশ্যনছ। চিলড্ৰেন লাৰ্ণ ফ্ৰম এ ভেৰাইটি অফ চ'ৰ্চেছ লাইক পেৰেণ্টছ, টিচাৰ্ছ, এনভাইৰনমেণ্ট এণ্ড মিডিয়া এটচেট্ৰা। অৰ্থাৎ লাৰ্ণিংটো এটা ছাইডৰ পৰাই যে আমি শিকিম তেনেধৰণৰ নহয়, বিভিন্ন ডাইৰেকশ্যনৰ পৰা আমি শিকিব পাৰোঁ। এক্সাম্পল হিচাপে ল'লে এটা শিশুৱে নিজৰ পেৰেণ্টছৰ পৰা শিকে, টিচাৰ্ছৰ পৰা শিকে, বা এনভাইৰনমেণ্ট, ছ'চাইটি আৰু বিভিন্ন ধৰণৰ মিডিয়া এইবিলাকৰ পৰা শিকে। চ' লাৰ্ণিং কি হয়, বিভিন্ন দিশৰ পৰা আমি শিকিব পাৰোঁ। নেক্সটটো হৈছে লাৰ্ণিং ইজ এন এডজাষ্টমেণ্ট। লাৰ্ণিং হেল্পছ টু এডজাষ্ট এডিকুৱেট টু দ্য নিউ এনভাইৰনমেণ্ট অৰ চিটুৱেশ্যন। অৰ্থাৎ লাৰ্ণিঙে কি কৰে, আমাক কিছুমান নিজকে এডজাষ্ট কৰিবলৈ শিকায় নতুন নতুন এনভাইৰনমেণ্ট বা চিটুৱেশ্যনত। নেক্সট পইণ্টটো হৈছে লাৰ্ণিং ইজ থ্ৰু এক্সপিৰিয়েঞ্চ। অৰ্থাৎ লাৰ্ণিং অলৱেজ ইনভলভ ছাম কাইণ্ড অফ ডাইৰেক্ট অৰ ইনডাইৰেক্ট এক্সপিৰিয়েঞ্চেছ। ইট ইজ দ্য প্ৰচেছ অফ লাৰ্ণিং বাই ডুইং। অৰ্থাৎ লাৰ্ণিং সদায় আমি এক্সপিৰিয়েঞ্চ কৰি বা নিজকে ইনভলভ কৰি আমি আহৰণ কৰোঁ। আৰু লগতে কি হয়, ডাইৰেক্ট এক্সপিৰিয়েঞ্চো হ'ব পাৰে বা ইনডাইৰেক্ট এক্সপিৰিয়েঞ্চো হ'ব পাৰে। আৰু এই প্ৰচেছটো যোনটো এক্সপিৰিয়েঞ্চ কৰি আমি শিকোঁ, সেইটোক লাৰ্ণিং বাই ডুইং বুলি ক'ব পাৰোঁ, অৰ্থাৎ এক্সপিৰিয়েঞ্চৰ দ্বাৰা শিকন। নেক্সটটো হৈছে লাৰ্ণিং চেঞ্জেছ বিহেভিয়াৰ। আগতেও এই কথাটো কৈছোঁ, লাৰ্ণিঙে কি কৰে, আমাৰ বিহেভিয়াৰত চেঞ্জেছ আনে।
ইট ইজ এ চেঞ্জ অফ বিহেভিয়াৰ ইনফ্লুৱেঞ্চড বাই প্ৰিভিয়াছ বিহেভিয়াৰ। অৰ্থাৎ আমাৰ যোনটো পূৰ্ব ব্যৱহাৰ আছিলে তাৰ ওপৰত নতুন যেতিয়া আমি কথা শিকোঁ, নতুন স্কিলছ, নতুন কৌশল বা নতুন ভেলিউজ আমি শিকোঁ, তাৰ দ্বাৰা আমাৰ বিহেভিয়াৰত চেঞ্জেছ আহে। নেক্সটটো হৈছে লাৰ্ণিং ইজ ৰিলেটিভলি পাৰ্মানেণ্ট চেঞ্জ। অৰ্থাৎ লাৰ্ণিঙে কি কৰে, আমাৰ বিহেভিয়াৰত কিছুমান পাৰ্মানেণ্ট চেঞ্জ আনি দিয়ে। আমি নতুন কৌশল জ্ঞান আহৰণৰ পিছত আমাৰ বিহেভিয়াৰত এটা পাৰ্মানেণ্ট চেঞ্জ লাৰ্ণিঙৰ দ্বাৰা সম্ভৱ হয়। নেক্সটটো হৈছে লাৰ্ণিং ইজ এ ৰিজাল্ট অফ প্ৰেক্টিছ। লাৰ্ণিং ইজ দ্য বেচিছ অফ ড্ৰিল এণ্ড প্ৰেক্টিছ। ইট ইজ প্ৰভেন ডেট দ্য প্ৰেক্টিছ হেল্প আছ ইনক্ৰিজ আৱাৰ এবিলিটি টু এক্সেছ ইনফৰ্মেশ্যন ৰেপিডলি এণ্ড অট'মেটিকেলি। অৰ্থাৎ কি হয়, লাৰ্ণিং প্ৰচেছটো সদায় প্ৰেক্টিছৰ দ্বাৰা অধিক ভাল হৈ পৰে, বা প্ৰেক্টিছ যেতিয়া আমি কৰোঁ তাৰ দ্বাৰা আমাৰ এবিলিটিজ বা গোটেই প্ৰচেছটো আমাৰ ইমপ্ৰুভ হয়, আৰু লাৰ্ণিং পদ্ধতিটো প্ৰেক্টিছৰ দ্বাৰা ভালদৰে সম্ভৱ হৈ উঠে। নেক্সটটো হৈছে লাৰ্ণিং এজ গ্ৰোথ এণ্ড ডেভেলপমেণ্ট। লাৰ্ণিং এফেক্ট ডেভেলপমেণ্ট এণ্ড ডেভেলপমেণ্ট also affect learning. It is a never-ending process of acquiring or changing knowledge, skills, behaviors, understanding and competencies. অৰ্থাৎ কি হয়, আমাৰ যোনটো লাৰ্ণিং প্ৰচেছ সেইটোৱে আমাক এটা জেগাত ৰখাই নথয়। আমাৰ বিভিন্ন সময়ত আমি নতুন নতুন কথা শিকি আৰু সময়ৰ সোঁতত আমি সলনি হৈ থাকোঁ, লগে লগে আমাৰ বিহেভিয়াৰ, স্কিলছ, ভেলিউজ, নলেজ এইবিলাকো আগবাঢ়ি গৈ থাকে। আৰু এইটো এটা মানে নেভাৰ এণ্ডিং প্ৰচেছ হয়। আমাৰ যেনেকৈ জন্মৰ পৰা আমি প্ৰথমতে সৰুতে যোনবিলাক কথা শিকিলোঁ, আমি যেতিয়া অকণমান ডাঙৰ হয়, তেতিয়া শিশু এটা 7-8 বছৰ হয়, বিভিন্ন ধৰণৰ নতুন লেংগুৱেজ শিকে, তেনেদৰে তেওঁলোকৰ ডেভেলপমেণ্টটো কণ্টিনিউৱাছলি চলি থাকে। সেই বস্তুটো এটা জেগাত ষ্টপ হৈ নৰয়। নেক্সটটো হৈছে লাৰ্ণিং ইজ নট ডিৰেক্টলি অবজাৰ্ভেবল। অৰ্থাৎ উই চি অনলি হোৱাট প্ৰিচিডছ পাৰফৰ্মেঞ্চ এণ্ড দ্য পাৰফৰ্মেঞ্চ ইজ ইটছেল্ফ এণ্ড দ্য ৰিজাল্ট অফ পাৰফৰ্মেঞ্চ। অৰ্থাৎ লাৰ্ণিংটো কেতিয়াও ডাইৰেক্টলি অবজাৰ্ভ কৰিব নোৱাৰি। আমি যেনেকৈ কৈছোঁ ফৰ্মেল এডুকেশ্যন থাকে, ইনফৰ্মেল এডুকেশ্যন থাকে। যোনটো ফৰ্মেল এডুকেশ্যন থাকে তাত আমি ডিৰেক্টলি অবজাৰ্ভ কৰিব পাৰোঁ, কিন্তু ইনফৰ্মেল যোনবিলাক লাৰ্ণিং থাকে তাত সদায় আমি কি হয়, তাক অবজাৰ্ভ কৰাটো সম্ভৱ নহয়। ইনফৰ্মেল লাইফত নিজৰ ৱৰ্কৰ দ্বাৰা, নিজৰ ৰিলেটিভছ, পেৰেণ্টছৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কথা আহৰণ কৰে এটি শিশুৱে বা এজন ব্যক্তিয়ে, সেইবিলাক বস্তু কেতিয়াও ডিৰেক্টলি অবজাৰ্ভ কৰিব পৰাটো সম্ভৱ নহয়। এতিয়া চাওঁ আহক কেৰেক্টাৰিষ্টিক্স অফ লাৰ্ণিং। ফাৰ্ষ্টৰটো হৈছে লাৰ্ণিং ইজ পাৰ্পজফুল। আমি জানো যে সকলোবিলাক ষ্টুডেণ্টেই বা সকলো লাৰ্ণাৰেই একেই নহয়, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ চবৰে মাজত থাকে। আৰু ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ বা তেওঁলোকৰ পাষ্ট এক্সপিৰিয়েঞ্চবিলাকে কি হয়, লাৰ্ণিং প্ৰচেছটোত প্ৰভাৱ পেলায়। তেওঁলোকে কি ধৰণে বস্তুটো আহৰণ কৰিছে বা আণ্ডাৰষ্টেণ্ডিং লেভেল কিমান বেছি বা কম, সেই বস্তুটো তেওঁলোকৰ বেকগ্ৰাউণ্ডৰ ওপৰত ডিপেণ্ড কৰে। আৰু লগতে তেওঁলোকে কি হয়, লাৰ্ণিং গোটেই ছিটুৱেশ্যনটো তেওঁলোকে চোৱাৰ পদ্ধতিটো বা পইণ্ট অফ ভিউটো চবৰে ডিফাৰেণ্ট হয়। আৰু সেই পইণ্ট অফ ভিউ মতেহে এজন লাৰ্ণাৰ বা এজন ষ্টুডেণ্টে লাৰ্ণিং প্ৰচেছটোত ৰেছপন্স কৰে। ছ' ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ থাকে। আৰু যিহেতু এনেকুৱা ডিফাৰেঞ্চেছ থাকে আৰু সকলোৰে ইণ্টেনশ্যন বা গ'লছবিলাকো ডিফাৰেণ্ট হয়, সেই অনুযায়ীহে এজন শিক্ষকে গোটেই পদ্ধতিটো বাছি উলিয়াব লাগে। লাৰ্ণিং কোনজন ষ্টুডেণ্টক কেনেধৰণৰ পদ্ধতি ব্যৱহাৰ কৰিব লাগে, বা এই গোটেইখিনি বস্তু ইনষ্ট্ৰাক্ট কৰোঁতে এজন শিক্ষকে তেওঁলোকৰ নিডছ, তেওঁলোকৰ ইণ্টেনশ্যন এই বস্তুখিনি মনত ৰখা উচিত। আৰু তাৰ বাবে তেওঁলোকে এটা প্ৰপাৰ তেওঁলোকে বিচাৰি উলিয়াব লাগে লাৰ্ণিং পদ্ধতিটোৰ বাবে। ছেকেণ্ড কেৰেক্টাৰিষ্টিক্সটো হৈছে লাৰ্ণিং ইজ এ ৰিজাল্ট অফ এক্সপিৰিয়েঞ্চ। লাৰ্ণিং গোটেই পদ্ধতিটোত কি হয়, এক্সপিৰিয়েঞ্চে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আৰু লাৰ্ণিং ইজ এ ইণ্ডিভিজুৱেল প্ৰচেছ। সদায় ব্যক্তি বিশেষে এইটো বিভিন্ন ধৰণৰ হয়। ছাপ'জ একেটা ছিটুৱেশ্যনকে বা একেটা পাঠকে যদি আপুনি দুজন ব্যক্তিক সমানে শিকাইছে, তেওঁলোকে কেনেধৰণে সেই বস্তুটো আয়ত্ব কৰিব, সেই পাঠটো বা বিষয়টো আয়ত্ব কৰিব, বা তেওঁলোকৰ পইণ্ট অফ ভিউটো কেনেধৰণৰ হ'ব, সেইটোত ডিফাৰেঞ্চেছ থাকিব। যদিও পঢ়োৱা পদ্ধতি দুইজনৰে ছেইম আছিল, কিন্তু তেওঁলোকে কিখিনি বস্তু অবজাৰ্ভ কৰিলে সেই বস্তুটোৰ পৰা, সেইটোৰ ডিফাৰেঞ্চ থাকে।
নেক্সটটো হৈছে লাৰ্ণিং ইজ মাল্টিফেষ্টেড, অৰ্থাৎ লাৰ্ণিং গোটেই পদ্ধতিটো বিভিন্ন ধৰণৰে হ'ব পাৰে আৰু যেতিয়া লাৰ্ণাৰসকলে বা ষ্টুডেণ্টসকলে নিজকে সম্পূৰ্ণৰূপে এতিয়া ইনভলভ কৰে লাৰ্ণিং প্ৰচেছটোত, তেতিয়া তেওঁলোকে কি হয়, তেওঁলোকৰ ফুল এক্সাৰচাইজ মাইণ্ডৰ বা ফিলিঙৰ যেতিয়া ফুল এক্সাৰচাইজ হয়, তেতিয়া তেওঁলোকে লাৰ্ণিঙৰ যোনটো আহৰণ কৰে সেইটো অধিক বেছি দিনলৈকে থাকে বা তেওঁলোকৰ মেমৰিটো লং লাষ্টিং হয়। আৰু যেতিয়া লাৰ্ণিং গোটেই পদ্ধতিটো মানে এক্টিভিটি বেছড হয়, তেওঁলোকে নিজকে ভালদৰে ইনভলভ কৰে বা এক্সপিৰিয়েঞ্চ কৰি তেওঁলোকে গোটেইখিনি বস্তু বুজিব পাৰে আৰু তেওঁলোকৰ যোনটো টিচাৰ এজনৰ যোনটো স্কিলফুল মানে তেওঁলোকে কি ধৰণে বস্তুটো প্লেনিং কৰিছে সেইটোৰ ওপৰতো গোটেইখিনি বস্তু নিৰ্ভৰ কৰে। নম্বৰ 4, লাৰ্ণিং ইজ এন এক্টিভ প্ৰচেছ। সদায় মডাৰ্ণ টিচিং লাৰ্ণিং যোনটো পদ্ধতি, তাত কি হৈছে গোটেই লাৰ্ণিং প্ৰচেছটো ষ্টুডেণ্ট চেণ্টাৰ্ড হয় আৰু এই পদ্ধতিটোত কি হয়, সদায় লাৰ্ণিঙৰ এক্টিভ পাৰ্টিচিপেশ্যনটো খুবেই প্ৰয়োজনীয় আৰু ষ্টুডেণ্টসকলে যেতিয়া এক্টিভলি পাৰ্টিচিপেট কৰে, তেওঁলোকে কুৱেশ্যন কৰে বা বাই ডুয়িং মানে তেওঁলোকে পদ্ধতিৰ বিভিন্ন ধৰণৰ প্ৰজেক্ট বা বিভিন্ন এক্টিভিটিৰ দ্বাৰা যেতিয়া লাৰ্ণ কৰে বস্তুবিলাক, তেওঁলোকে সহজে শিকিব পাৰে। লগতে পিয়ৰ লাৰ্ণিঙো আছে। তেনেধৰণৰ পদ্ধতিবিলাকে লাৰ্ণিং প্ৰচেছটো বেছি অধিক ফলপ্ৰসূ কৰি তোলে। আৰু এনেকুৱা নহয় যে ইনষ্ট্ৰাক্টৰ বা টিচাৰজনে ক্লাছৰুমটোত শিকাইছে বা লেকচাৰ মেথড এটা ইউজ কৰিছে বা গোটেই লাৰ্ণাৰসকলে গোটেই বস্তুখিনি বুজি পাব, তেনে নহয়। গোটেই লাৰ্ণিং প্ৰচেছটোত এক্টিভলি ষ্টুডেণ্টসকলে পাৰ্টিচিপেট কৰাটো খুবেই প্ৰয়োজনীয়। নেক্সটটো হৈছে লাৰ্ণিং ইজ চেঞ্জ ইন বিহেভিয়াৰ। এইটো আমি পাতিছোঁ আগতেও যে লাৰ্ণিঙে কি কৰে, যেতিয়া নতুন স্কিলছ, নলেজ, এটিটিউড তেওঁলোকে ডেভেলপ কৰে, তেতিয়া তেওঁলোকৰ বিহেভিয়াৰত চেঞ্জেছ আহে আৰু চাৰিওফালৰ পৰা তেওঁলোকৰ যোনটো মানে কগনিটিভ হওক, এফেক্টিভ হওক, এই প্ৰত্যেকটো ছাইডৰ পৰাই তেওঁলোকক লাৰ্ণিং প্ৰচেছটো হেল্প কৰে আৰু তেওঁলোকৰ বিহেভিয়াৰত চেঞ্জেছ আহে। নেক্সটটো হৈছে লাৰ্ণিং ইজ ইউনিভাৰ্চেল প্ৰচেছ। মানে লাৰ্ণিং গোটেই পদ্ধতিটো কি হৈছে, গোটেই লিভিং ক্ৰিয়েচাৰ্ছবিলাকৰ কাৰণে এটা ইউনিভাৰ্চেল প্ৰচেছ হয়। নেক্সটটো হৈছে লাৰ্ণিং ইজ ইণ্টেলিজেণ্ট, অৰ্থাৎ মিনিংলেছ যোনটো এফৰ্ট বা লাৰ্ণিঙৰ ক্ষেত্ৰত যদি মিনিংলেছ কিবা এটা এফৰ্ট লগোৱা যায়, তাৰ একো পাৰ্মানেণ্ট ৰিজাল্ট নাহে। সদায় ইণ্টেলিজেণ্ট বা স্মাৰ্ট ৱেত লাৰ্ণিং প্ৰচেছটো হ'ব লাগে। মানে যিকোনো বস্তু এটা শিকিলে, ভালদৰে শিকিলেহে তাৰ আমি ভালকৈ ৰিজাল্টটো পোৱা যায়। নেক্সটটো হৈছে লাৰ্ণিং ইজ বোথ ইণ্ডিভিজুৱেল এণ্ড ছ'চিয়েল। লাৰ্ণিং প্ৰচেছটো এটা ইণ্ডিভিজুৱেল প্ৰচেছো হয়, লগতে ছ'চিয়েল প্ৰচেছো হয়। লাৰ্ণিং ইজ এন ইণ্ডিভিজুৱেল এক্টিভিটি এণ্ড অলছ' ইট ইজ ছ'চিয়েল process. Individual mind is consciously or unconsciously affected by the group activities or social agencies and learns their ideas, feelings and attitudes in some way or others. সদায় লাৰ্ণিং প্ৰচেছটো কি হয়, ইণ্ডিভিজুৱেলি এজন ব্যক্তিগতভাৱেও মানুহে বিভিন্ন ধৰণৰ শিক্ষা বা আহৰণ কৰে, লগতে ছ'চিয়েলিও যে মানে মানুহ কি হৈছে, আমি এটা ছ'চিয়েল আমি ব্যক্তি, তেনে ক্ষেত্ৰত আমি ছ'চাইটিত থাকি বা গ্ৰুপত আমি বিভিন্ন ধৰণৰ কথা শিকিব পাৰোঁ। চ' লাৰ্ণিং দুইটাই হয়, ইণ্ডিভিজুৱেল আৰু ছ'চিয়েল পদ্ধতি। নেক্সটটো হৈছে লাৰ্ণিং ইজ দ্য প্ৰডাক্ট অফ এক্টিভিটি এণ্ড এনভাইৰনমেণ্ট, অৰ্থাৎ লাৰ্ণিং সদায় আমি কি হয়, এক্টিভিটিৰ দ্বাৰা শিকোঁ, আহৰণ কৰোঁ। লগতে কি হয়, আমাৰ এনভাইৰনমেণ্টৰ দ্বাৰাও আমি বিভিন্ন ধৰণৰ কথা শিকোঁ। আমাৰ ছাৰাউণ্ডিংছত, আমাৰ ছ'চাইটিত যিখিনি বস্তু চলি আছে, সেইখিনি ছাৰাউণ্ডিংছৰ পৰাও আমি বিভিন্ন ধৰণৰ শিক্ষা আহৰণ কৰোঁ। সেই লাৰ্ণিং বস্তুটো এনভাইৰনমেণ্টৰ লগতো ৰিলেটেড হৈ আছে। শেষৰটো হৈছে মটিভেশ্যন বেছড। সদায় লাৰ্ণিং বস্তুটো মটিভেশ্যনৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰে। যে ফৰ্মেল টিচিঙৰ ক্ষেত্ৰত মটিভেশ্যন কথাটো বেছিকৈ আমি বুজি পাওঁ যে টিচিং লাৰ্ণিং প্ৰচেছটোক ষ্টুডেণ্টসকলক বা লাৰ্ণাৰসকলক এজন শিক্ষকে কিদৰে মটিভেট কৰিব পাৰে বা তেওঁলোকক কিদৰে বিভিন্ন ধৰণে বা তেওঁলোকক এপ্ৰিচিয়েট কৰি বা তেওঁলোকৰ বাবে ক্লেপিং কৰি বা যদি তেওঁলোকে ভাল ৰিজাল্ট কৰিছে তাৰ বাবে তেওঁলোকক কিছুমান ভালকৈ এপ্ৰিচিয়েট কৰি তেনেধৰণে মটিভেট কৰিব পাৰে। আৰু মটিভেশ্যনটো সদায় টিচাৰসকলে ষ্টুডেণ্টসকলক কৰাটো খুবেই প্ৰয়োজনীয় লাৰ্ণিং প্ৰচেছটো ভালদৰে আগবাঢ়ি যোৱাত। এতিয়া এই টপিকটোৰ লগত ৰিলেটেড কেইটামান MCQ কুৱেশ্যন চাই লওঁ আহক। ফাৰ্ষ্টৰটো লাৰ্ণিং কেন বি, অপশ্যনসমূহ চাওঁ আহক, ফৰ্মেল, ইনফৰ্মেল, নন ফৰ্মেল অৰ অল অফ দ্য এবভ। ইয়াৰ আনচাৰটো হ'ব অল অফ দ্য এবভ, অৰ্থাৎ লাৰ্ণিং সদায় ফৰ্মেল, ইনফৰ্মেল বা নন ফৰ্মেল তিনিও ধৰণৰে হ'ব পাৰে।
Question number 2, learning is a dash process, lifelong, limited, school or all of the above. ইয়াৰ আনসাৰটো হ'ব learning is a lifelong process. Learning processটো কেতিয়া জন্মৰ পৰা মৃত্যুলৈকে lifelong process হিচাপে চলি থাকে. Question number 3, learning is a natural activity of অপশ্যনসমূহ চাওঁ আহক living creatures, learners, teachers or individuals. ইয়াৰ আনসাৰটো হ'ব living creatures. Learning is a natural activity of living creatures. Question number 4, learning process can be measured as changes in character, changes in behavior, changes in nature or option number 4 both A or B. Yar answer to hobo learning process can be measured as changes in behavior. Next, fifth question to Sawahok. Learning is the acquisition of new behavior or the strengthening or weakening of old behavior as the result of experience. এই ডেফিনেশ্যনটো কোনে আগবঢ়াইছিলে? অপশ্যনসমূহ হৈছে Woodward, Henry P. Smith, Skinner or Crow. এই ডেফিনেশ্যনটো আগবঢ়াইছিলে হেনৰি পি স্মিথে. তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি. আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে. নেক্সট ভিডিঅ'ত পেডাগজিৰ নতুন এটা টপিক লৈ আহিম. থেংক ইউ ফৰ ৱাচিং.